মাজুলীৰ দুখন সত্ৰৰ দুগৰাকী সত্ৰাধিকাৰৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত যুৱকৰ আপত্তিজনক মন্তব্য। যুৱকৰ বিৰুদ্ধে গোচৰ ৰুজু কেইবাজনো সত্ৰাধিকাৰ আৰু বিশ্ব হিন্দু মহাসভাৰ। ফেচবুকত নয়নজ্যোতি বৰুৱা নামৰ লোকজনে আউনীআটি আৰু দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰৰ বিৰুদ্ধে এইটো পোষ্ট কৰিছিল। এই পোষ্টক লৈ জাঙুৰ খাই উঠিছে মাজুলীৰ একাংশ সত্ৰাধিকাৰ আৰু বিশ্ব হিন্দু পৰিষদ। আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱ গোস্বামী আৰু দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰ ননীগোপাল গোস্বামীৰ পক্ষ লৈ যুৱকজনৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিল দক্ষিণপাট গৃহাশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী, আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ গোস্বামী, বিশ্ব হিন্দু মহাসভাৰ ধ্ৰুৱজ্যোতি গোস্বামীকে ধৰি আন কেইবাজনো। যুৱকজনক শীঘ্ৰে কৰায়ত্ত কৰিবলৈ মাজুলী আৰক্ষীক দাবী জনাইছে গোচৰীয়াসকলে। নয়নজ্যোতি বৰুৱাই অকল দক্ষিণপাটীয়া সত্ৰাধিকাৰ বা আউনীআটি সত্ৰাধিকাৰকে অপমান কৰিছে অকল সেয়ে নহয়, তেওঁ পষ্টত লিখিছে যে তেওঁ অপেন চেলেঞ্জ কৰিছে সমূহ অসমৰ সত্ৰসমূহৰ সত্ৰাধিকাৰসকলৰ লগত। গতিকে আমি দক্ষিণপাট সত্ৰ দক্ষিণপাট গৃহাশ্ৰমী সত্ৰৰ তৰফৰ পৰাও এটা কেছ আৰোপ কৰা হৈছে তেওঁৰ ওপৰত, আৰু বিশ্ব হিন্দু মহাসংঘ অসমৰ তৰফৰ পৰা আমি সাময়িকভাৱে এটা কেছ আৰোপ কৰিছোঁ যাতে দোষীক উচিত দণ্ড দিয়ে। আৰু বিশেষকৈ মাজুলীৰ যি আমাৰ সত্ৰপীঠৰ যি সৌষ্ঠৱ, সেই সৌষ্ঠৱত যাতে তেওঁ যি আঘাত সানিছিলে তাক যাতে আমাৰ অসম চৰকাৰৰ তত্ত্বাৱধানত থকা যি আমাৰ প্ৰশাসনিক ব্যৱস্থাৰ জৰিয়তে আমি তেওঁক মাজুলীলৈ অনাৰ কাৰণে আমি আহ্বান জনাইছোঁ, আৰু মাজুলীবাসীৰ ওচৰত তেওঁক আমি ক্ষমা অৰ্চনা কৰিবৰ কাৰণে আমি আহ্বান জনাই আজি আমি এটা কেছ আৰোপ কৰিছোঁ। বেয়া ব্যৱহাৰ কৰিছে, যিটো ব্যৱহাৰে এটা ধৰ্মত আঘাত আনিছে, আৰু এই ল'ৰাজন যিজনে বেয়া মানে পোষ্ট দিছে হেৰিয়াত ফেচবুকত, এই পোষ্টটোৱে মানে গোটেই সত্ৰসমূহক এটা কলংকিত কৰিছে। গতিকে মই ভাবোঁ যে শৰণৰ দিশত এনেকুৱা কথা তেওঁ দিব নালাগে, এটা অমাৰ্জনীয় মানে তেওঁ দোষ কৰিছে। আমি এইটো প্ৰশাসনৰ ওচৰ চাপিছোঁ আৰু তেওঁৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি প্ৰশাসনক আহ্বান জনাইছোঁ। মাজুলী আৰক্ষীয়ে 20/22 নম্বৰত গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। মাজুলীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পিকুৰ সৈতে ৰজনীকান্ত বৰদলৈৰ ৰিপৰ্ট, অসম লাইভ 24।